ডাল চাল ডাই খেতিও নাই পেলাই ল'ৰাকেইটা এতিয়া কি খোৱা সেনেকৈ বুলি সেইটো খুঁটি যদি কাঢ়ি লৈ থৈ দিয়ে আমাৰ ল'ৰা ছোৱালীখিনি কি খাব, আমি বাৰু মৰি যাম কাইলৈ পৰহিলৈ। সেইকাৰণে আমি বিমল বা চাউলে আমি অনুৰোধ কৰিছোঁ যে আমাৰ মাটিখিনি আমাক ঘূৰাই দিয়ক। নিজৰ খেতিডোখৰ যদি লোকে অন্য খাবলৈ বিচাৰে, মোৰ ল'ৰা ছোৱালীকেইটা কি খোৱাম কি কৰি আমাক গমেই নিদিলে। ফেঞ্চিং তৰি গোটেই পুলি চুলি লগাই তেনেকৈ মাটিখিনি আমাক এতিয়া কাঢ়ি লৈছে। ভবা ককালো কেকুৱা, তথাপি নিজৰ খেতিডোখৰ যদি লোকে অন্য খাবলৈ বিচাৰে, মোৰ ল'ৰা ছোৱালীকেইটা কি খোৱাম কি কৰি ডাল চাল ডাই খেতিও নাই পেলাই ল'ৰাকেইটাক এতিয়া কি খোৱাম সেনেকৈ বুলি সেইটো খুঁটি মাটি যদি কাঢ়ি লৈ থৈ দিয়ে। আগতে আমি নোৱাৰা আগতে বুঢ়া বুঢ়ী থৈ যোৱা মাটি আমি পাছতহে দেখিছোঁ, এতিয়া হয় নহবা ল'ৰা ছোৱালীকেইটা এতিয়া কি খুৱাম? ল'ৰা ছোৱালী এতিয়া ঘৰত একো এটা নহ'লে, খেতি বাতি নহ'লে আমিতো এনেকুৱা এনেকুৱা মানুহজনী আহিবই লাগিব। এনেকুৱা ৰাইজৰ লগত হাতো ভগা কঁকালো ভগা তথাপি আহি ইয়াত উপস্থিত হৈছোঁহি আজি। আমাৰ ল'ৰা ছোৱালীখিনি কি খাব, আমি বাৰু মৰি যাম কাইলৈ পৰহিলৈ। সেইকাৰণে আমি বিমল বা চাউলে আমি অনুৰোধ কৰিছোঁ যে আমাৰ মাটিখিনি আমাক ঘূৰাই দিয়ক। আমাৰ উচ্ছেদ কৰিলে মানে আমি ক'লৈ যাম? ঘৰ বাৰী ল'লোঁ যেতিয়া নেকি আমাৰ বুঢ়া বুঢ়ী খাই বৈও আজি কিমান বছৰ হ'ল, আজি হয়তো 50-60 বছৰো হৈ গ'ল কিজানো, আমি তেতিয়ালৈকে গমেই নাপাওঁ। সেইখিনি মাটিকে আমি যেতিয়া নেকি খাই আছোঁ, এইখিনি মাটি যদি আমাক যদি নিদিয়ে উচ্ছেদ কৰে আমি ক'লৈ যাম? সেইটো কাৰণে একো খবৰ খাতি নিদিলে, এতিয়া গোটেই পুলি লগাইছে নাই দিয়া, একো নিদিলে, সেইকাৰণে একো আমাক গমেই নিদিলে। ফেঞ্চিং তৰি গোটেই পুলি চুলি লগাই তেনেকৈ মাটিখিনি আমাক এতিয়া কাঢ়ি লৈছে, সেইটো কাৰণে আমি ক'লৈ যাওঁ? আমি খিলঞ্জীয়া মানুহ নহয়, আমি অসমীয়া মানুহ, ঘৰৰ ওচৰতে মাটি আমাৰ নিজৰ বাৰী বুলি ভাবোঁ। আমি যে নেজানো যে চৰকাৰী মাটি বা কিবা বুলি চৰকাৰে যে এনেকৈ আমাক কাঢ়ি লৈ থৈ দিব বুলি আমি কোনোদিনে জনা নাছিলোঁ। সেইকাৰণে আমি এই অনুৰোধ কৰিছোঁ যে হেৰিয় চাউলো আমি অনুৰোধ কৰিছোঁ, হিমন্ত চাউলো অনুৰোধ কৰিছোঁ যে আমাৰ এই মাটিখিনি, এই আমাৰ ইমান দুখীয়া মাটি মানুহখিনিক ঘূৰাই দিয়ক, যাতে ঘূৰাই দিয়ে, এইখিনিকে মই আমি অনুৰোধ কৰিছোঁ। আমি বুঢ়ী মানুহকেইজনী আহিছোঁ আজি আঘুণীয়া দিনত, চাকৰি নাই বাকৰি নাই, ল'ৰা ছোৱালীবোৰ কেৰেলাই বেঙেনাই গোট ক'ৰবাত ক'ৰবাত খাইছেগৈ, তথাপিতো এতিয়া অকণ অকণ মাটি খাই আছোঁ আমি, ঢেৰ ঢেৰো মাটি নহয়। সেইটো কাৰণে এইখিনিকে অনুৰোধ কৰিলোঁ আমি, এইকাৰণে আজি এইখন কষ্ট কৰিছোঁ। আজি নামনাং অঞ্চলত আমি ৰাইজ আহিছোঁ, নামনাং অঞ্চলত আমি প্ৰায় 15খনমান গাঁও বসবাস কৰি আহিছোঁ। এই অঞ্চলসমূহ চৰকাৰে বৰ্তমান তেখেতলোকে আমাৰ মাটিসমূহ, যিবোৰ মাটি আমি পূৰ্বপুৰুষৰ পৰা খাই আছিলোঁ, সেই মাটিসমূহ তেখেতলোকে অকুপাই কৰিছে আৰু অকুপাই খুব চল চাপিৰে আমাৰ পৰা মাটিখিনি তেখেতলোকে দখল কৰি লৈছে। তাত থকা ফচলসমূহ এতিয়া আমি তাৰ পৰা আনিব পৰা নাই। প্ৰথমতে তেখেতলোকে ক'লে যে আমি এইটো বেয়াটো মাৰিলে আপোনালোকে খেতি কৰি খাই থাকিব, কিন্তু তেখেতলোকে বেৰা মৰাৰ পিছত তাৰ পৰা আমাক খেতি উলিয়াই দিছে, যাৰ ফলত আমি অৰ্থনৈতিক হিচাপে ভাঙি পৰিছোঁ। কাৰণ একমাত্ৰ আমাৰ উপাৰ্জনৰ স্থল, আমাৰ বাসস্থান এই অঞ্চলসমূহ আছিল, কিন্তু আজি যিখন খিলঞ্জীয়া বছৰপৰা কাৰণে অহা চৰকাৰে আজি তেখেতলোকে খিলঞ্জীয়াসকলক উচ্ছেদ কৰিছে। তেখেতলোকে কৈছে বোলে নহয় ইয়াত চিৰিয়াখানা হ'ব। আমি ক'ব বিচাৰিছোঁ কিয় চিৰিয়াখানা হ'ব? যিখন চিৰিয়াখানাত তেখেতলোকে বচাব পৰা নাই, ইয়াত কি খিলঞ্জীয়া চিৰিয়াখানা বনাব? যিখন চিৰিয়াখানাত তেখেতলোকে ইয়াত বোলে হিন্দু বাংলাদেশীসকলক ক'ব চক এইসকল বোলে আমাৰ সোণোৱাল কছাৰী আছে, এইসকল বোলে ঠেঙাল কছাৰী আছে, এইসকল নেপালী সম্প্ৰদায়, এইসকল আহোম সম্প্ৰদায়, তেনেকৈ হিন্দু বাংলাদেশীসকলক দেখাবৰ কাৰণে তেখেতলোকে খিলঞ্জীয়া চিৰিয়াখানা বনাবলৈ জানি ইয়াক আমি কেতিয়াও মানি নলওঁ। আমাক উচ্ছেদ কৰিব লোৱাসকলক আমি কঁকালত টঙালী বান্ধিছোঁ। আজি আমাৰ খেতিপথাৰত মানুহ আছে, আমি ৰাজপথাৰতো আছোঁ, কাৰণ আমি আমাৰ অধিকাৰ বিচাৰি, মাটিৰ অধিকাৰ বিচাৰি আহিছোঁ। আমাক যদি উচ্ছেদ কৰে আমিও খিলঞ্জীয়া ৰাইজে, কিন্তু এই বিজেপি চৰকাৰক আমি উচ্ছেদ কৰি দিম। এবাৰ এই আঘোণমহীয়া দিনত আমি সেই অঞ্চলত খিলঞ্জীয়া ভূমিহীন লোকসকলে ভূমিপুত্ৰ বিচাৰি আজি আবেদন কৰিবলগীয়া আছে। ভূমিপুত্ৰ বিচাৰি আজি জিলা উপায়ুক্ত কাৰ্যালয় অঞ্চলত আমি তেখেতসকলক দাবী জনাবলগীয়া হৈছে। এই অঞ্চলত আমি এটা কথা প্ৰতিবাদ কৰিবলগীয়া হৈছে যে খিলঞ্জীয়া ভূমিপুত্ৰ লোকসকলে তেখেতসকলক উচ্ছেদ কৰিব বিচাৰিছে। শ শ বছৰ দিন বসবাস কৰি থকা সেই অঞ্চলক কিয় উচ্ছেদ কৰিব বিচাৰিছে আমি বুজা নাই। তাত থকা সোণোৱাল কছাৰী লোকসকলক কিয় উচ্ছেদ কৰিব, তাত থকা ঠেঙাল কছাৰী লোকসকলক কিয় উচ্ছেদ কৰিব বিচাৰিছে, তাত থকা আহোম সম্প্ৰদায় লোকসকলক কিয় উচ্ছেদ কৰে, তাত থকা নেপালী সম্প্ৰদায় আৰু চাহ জনগোষ্ঠীৰ লোকসকলক কিয় উচ্ছেদ কৰে? গতিকে এই উচ্ছেদ আমি মানি ল'ব নোৱাৰোঁ। এই উচ্ছেদ তেখেতসকলে শ শ বছৰ দিন বসবাস কৰি সেই অঞ্চলৰ যুৱক যুৱতীসকলে কেৰেলা বাংগালো হায়দৰাবাদলৈ নগৈ সেই অঞ্চলৰ অৰ্থনৈতিক এটা বাতাৱৰণ সৃষ্টি কৰিছে, সেই অঞ্চলৰ এটা অৰ্থনৈতিক সংগ্ৰাম সৃষ্টি কৰিছে আৰু নিজাবকীয়াকে এটা ক্ষুদ্ৰ চাহ খেতি স্থাপন কৰি তেখেতসকলে নিজাবকীয়াকে স্বাৱলম্বী হৈছে। গতিকে সেই অঞ্চলৰ লোকসকলক কোনো বন বিভাগে আগতীয়া জাননী নিদিয়াকৈ, কোনো জিলা উপ
উপায়ুক্তৰ আগতীয়া জাননী নিদিয়াকৈ তেখেতসকলে উচ্ছেদ কৰিব বিচাৰিছে। আটাইতকৈ ডাঙৰ কথা, যিসকলে তাত গছপুলি ৰোপণ কৰিছে বা উচ্ছেদ কৰিবৰ কাৰণে জাননী দিব বিচাৰিছে, সেই অঞ্চলৰ লোকসকলে গৈ কৈছে এইখন হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ, এইখন সৰ্বানন্দ সোণোৱালৰ চৰকাৰ, এইখন বিমল বৰা চৰকাৰ, গতিকে এই চৰকাৰ থকালৈকে তোমালোকক কিবা জাননী দিয়া কোনো নটিচ দিয়া কোনো কথাই নাহে। তোমালোকে যদি বেছি প্ৰতিবাদ কৰা জেলবাদ খাব লাগিব, নহয় ইয়াত তোমালোকে ডেড বডি থাকিব, এই কথাষাৰ তেখেতসকলে ভয় ভাবুকি দিছে। গতিকে আমি ভয় ভাবুকিলে ভয় কৰা নহয়, আমি ভয় ভাবুকিলে ভয় কৰি আমি অহা নাই। আমি আগে জিলা উপায়ুক্ত মহোদয়ক কৈ থৈ যাবলৈ আহিছোঁ যে আপোনাৰ মাননীয় জিলা উপায়ুক্ত মহোদয়, আপোনাৰ এই জিলাখনত কিয় ইমান দম দাদাগিৰি এজন সাধাৰণ মানুহ সাধাৰণ এজন বিধায়কে বা প্ৰশাসনে কৰিব বিচাৰিছে, এই কথাটো আমি বুজি পোৱা নাই। গতিকে এই কথাষাৰ আমাক ন্যায্য লাগিব, প্ৰাপ্য আমাৰ অধিকাৰ আমাক লাগিব।